নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নগৰীয়াৰ যিখন বিজনেছ প্ল্যান সেই বিজনেছ প্ল্যানখনৰ সম্পৰ্কত। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান যিখন গ্ৰাম্য অঞ্চলৰ বাবে আছিল সেই গ্ৰাম্য অঞ্চলৰ বিজনেছ প্ল্যান আৰু নগৰীয়া অঞ্চলৰ বিজনেছ প্ল্যান দুয়োখনৰে ফৰ্মেটটো বেলেগ হয়। প্ৰায়বোৰ কথা একে যদিও কিছুমান কিন্তু ইয়াত বেলেগ পইণ্ট আছে, সেইটো কাৰণেই নগৰীয়াৰ বিজনেছ প্ল্যানখন আজি ভিডিঅ'টোত আলোচনা কৰিব খুজিছোঁ। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ নগৰীয়াসকলৰ বাবে যিখন বিজনেছ প্ল্যান দিয়া হৈছে এই বিজনেছ প্ল্যানখন এইখন আপোনালোকে চাওক, ড্ৰাফটটো মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াত লিখাই আছে ছাজেষ্টিভ ড্ৰাফট বিজনেছ প্ল্যান ফৰ্মেশ্যন ৰেফাৰেন্স পাৰপ'জ অনলি। নেম অফ দ্য এণ্ট্ৰিপ্ৰিনিয়ৰ SHG মেম্বাৰ। SHG মেম্বাৰ যিগৰাকী তেওঁৰ নামটো ইয়াত উল্লেখ কৰিব, যাক এণ্ট্ৰিপ্ৰিনিয়ৰ বুলি ইয়াত কোৱা হৈছে, মানে যিজন উদ্যোগী। নেক্সট আহিল নেম অফ SHG, আত্মসহায়ক গোটৰ নাম আপোনালোকে এইটো বক্সত লিখিব। নেক্সট আহিলে SHG MIS কোড, আত্মসহায়ক গোটটোৰ যিটো MIS কোড সেই MIS কোড নাম্বাৰটো আপোনালোকে ইয়াত উল্লেখ কৰিব। নেক্সট আহিলে প্ৰেজেণ্ট ইনকাম জেনেৰেশ্যন এক্টিভিটি, এতিয়া মানে বৰ্তমান অৱস্থাত আপোনালোকে কি কৰি পেলাই উপাৰ্জন কৰি আছে সেই কথাটো এইটো বক্সত আপোনালোকে উল্লেখ কৰিব লাগিব। ধৰি লওক আপোনালোকে যেনিবা কাপোৰ চিলাই, ধৰি লওক আপোনালোকে যেনিবা টেইলৰিঙৰ ব্যৱসায় কৰি আছে, তেতিয়াহ'লে আপোনালোকে ইয়াত টেইলৰিং উল্লেখ কৰিব পাৰে। তেনেকৈ আপোনালোকে যিটো কৰিছে, যদি বোলে হাঁহ কুকুৰা পালন কৰিছে বা গোটাৰী ফাৰ্ম মানে ছাগলী ফাৰ্ম আছে, আপোনালোকৰ যি ব্যৱসায় আছে সেই কৰি পেলাই আপুনি উপাৰ্জন কৰি আছে, যিটো মানে অৰ্থনৈতিক কাৰ্যৰ দ্বাৰা আপোনালোকে ইনকাম কৰি আছে, সেই কাৰ্যটো এইটো বক্সত আপোনালোকে উল্লেখ কৰিব। নেক্সট আহিলে প্ৰেজেণ্ট ইনকাম, বৰ্তমান আপোনালোকৰ আয় কিমান, পাৰ ইয়েৰ প্ৰতিটো বছৰত বাৰ্ষিক ইনকাম আপোনালোকৰ কিমান সেইটো উল্লেখ কৰিব। নেক্সট আহিল নেম অফ দ্য বিজনেছ এক্টিভিটি হুইচ ইজ বিং প্লেন টু ষ্টাৰ্ট অৰ টু এক্সপাণ্ড। এতিয়া আপোনালোকে সেই ব্যৱসায়টোৰ নাম ইয়াত উল্লেখ কৰিব লাগিব, যিটো ব্যৱসায় আপুনি নতুনকৈ আৰম্ভ কৰিব খুজিছে বা যিটো ব্যৱসায় আপোনালোকে ইতিমধ্যে কৰি আছে আৰু সেইটোকে আপোনালোকে অলপ সম্প্ৰসাৰিত কৰিব খুজিছে। মানে ধৰি লওক আপোনালোকে টেইলৰিঙৰ ব্যৱসায় কৰি আছে যেনিবা, যেতিয়া তাক সম্প্ৰসাৰণ কৰিব খুজিছে তেতিয়া আপোনালোকে সেইটো দিলে। ধৰি লওক আপোনালোকে যেনিবা গোটাৰী ফাৰ্ম আপোনালোকৰ আছে, মানে ধৰি লওক আপুনি ছাগলী পোহে, এতিয়া সেই ছাগলী পোহা ব্যৱসায়টোৱে আপুনি আকৌ কৰিব খুজিছে, তাক অকণমান বহলকৈ কৰিব খুজিছে, তেতিয়াহ'লে আপোনালোকে ইয়াত সেই ছাগলী পালন বুলি দিব পাৰে বা গোটাৰী ফাৰ্ম দিব পাৰে, ঠিক তেনেকৈ পিগাৰী ফাৰ্ম দিব পাৰে, যাৰ যি ইচ্ছা আপোনালোকে যি কৰিব খোজে সেইটো এইটো বক্সত উল্লেখ কৰিব। নেক্সট আহিলে টাইপ অফ বিজনেছ টাইপটো চাওক। এতিয়া প্ৰডাকশ্যন, আপোনালোকে উৎপাদন কিবা কৰিব নেকি, যদি উৎপাদন কৰে তেতিয়া প্ৰডাকশ্যনত দিব। প্ৰডাকশ্যন ছেক্টৰৰ লগত বিশেষকৈ কৃষি কাৰ্য জড়িত হয়, মানে আপুনি যদি কিবা দ্ৰব্য উৎপাদন কৰে, খেতি বাতি কৰে, যেনেকৈ মৎস্য উৎপাদন, এনেকুৱা ধৰণৰ যিবিলাক কাম সেইটো প্ৰডাকশ্যনত পৰিব। তেনেকৈ ছাৰ্ভিচ ছেক্টৰ, সেৱা মানে বিনিময় কৰা, টেইলৰিংটো আপোনাৰ সেৱা বিনিময় কৰা। এতিয়া ছাৰ্ভিচ ছেক্টৰত সেইবিলাক ব্যৱসায় পৰে যিবিলাকত আমি কোনো ধৰণৰ দ্ৰব্য উৎপাদন নকৰোঁ। নেক্সট আহিলে ট্ৰেডিঙত সদায় দ্ৰব্য ক্ৰয় বিক্ৰয়ৰ যিটো হয়, মানে বেচা কিনা কৰা যিটো ব্যৱসায়, সেইটো যদি আপোনালোকে কৰে ট্ৰেডিং দিব। এতিয়া আপোনালোকে যদি টেইলৰিং দিয়ে তেতিয়াহ'লে ছাৰ্ভিচ ছেক্টৰত ৰাইট চিনটো দিব পাৰে। নেক্সট আহিলে ৱৰ্কিং কেপিটেল ৰিকুৱাৰ্ড, এতিয়া আপোনাক কিমান টকা লাগে, আপুনি যিটো ব্যৱসায় কৰিব খুজিছে সেই ব্যৱসায়টোৰ বাবে আপুনি কিমান টকা বিচাৰিছে। ধৰি লওক আপোনাক ব্যৱসায়টো কৰিবৰ বাবে 20,000 টকা লাগে, তেতিয়াহ'লে আপুনি ইয়াত 20,000 টকা লিখিব পাৰে। বোলে নহয় মোক 50,000 লাগে, তেতিয়া আপুনি 50,000 টকা লিখিব পাৰে। যিটো আপোনাৰ ইচ্ছা সেইটো মতে আপুনি লিখিব পাৰে। কিন্তু লিখোঁতে এই কথাটো আপোনালোকে মনত ৰাখিব, যিহেতু আপোনালোকক মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে 10,000 টকাহে দিয়া হ'ব, গতিকে 10,000 টকাহে আপুনি চৰকাৰৰ পৰা প্ৰথম পৰ্যায়ত পাব, বাকী টকাখিনি আপুনি নিজেই ইনভেষ্ট কৰিব লাগিব। সেইটো কাৰণে আপোনালোকে ইয়াত মূলধনটো বহুত বেছি দিও লাভ নহ'ব, গতিকে ইয়াত আপোনালোকে ধৰি লওক 20,000 টকা দিলে, মানে ৱৰ্কিং কেপিটেল ৰিকুৱাৰ্ড আপুনি 20,000 যদি দিয়ে, তেতিয়া চাওক ফাণ্ড চ'ৰ্চ ডিটেইলছ, ফাণ্ডটো আপুনি কেনেকৈ পাব চাওক, ফাণ্ড ফৰ্ম MMUAN, এতিয়া MMUANৰ পৰা আপোনাক 10,000 দিব, এই ঘৰটোত সকলোৱে 10,000 টকা লিখিব লাগিব। আৰু ছেল্ফ কণ্ট্ৰিবিউশ্যন, আপুনি নিজে কিমান টকা দিব, যদি আপুনি ৰিকুৱাৰ্ড কেপিটেল ইয়াত 20,000 লিখে তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, ইয়াত 10,000 টকা মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে পালে, আৰু ছেল্ফ কণ্ট্ৰিবিউশ্যন তেতিয়া কিমান হ'ব, 10,000 হ'ব। অল টোটেল আপোনাৰ 20,000 টকা হ'ব।
ইয়াত আপুনি টোটেলত 20,000 লিখিব লাগিব। নেক্সট চাওক এক্সপেক্টেড ইনকাম পাৰ ইয়েৰ। এতিয়া আপুনি যিটো 20,000 টকা খৰচ কৰিব সেই 20,000 টকাৰ পৰা আপুনি কিমান টকা বছৰি আয় আশা কৰে। যেহেতু 20,000 টকা খৰচ কৰাৰ পাছত আপুনি তাৰ পৰা কিমানখিনি টকা আশা কৰিব, মানে এক্সপেক্টেড ইনকাম আপোনাৰ কিমান। এক্সপেক্টেড ইনকাম আপোনালোকে নিজৰ ইচ্ছামতে লিখিব পাৰিব। মানে আপুনি যদি 20,000 টকা খৰচ কৰি টেইলৰিং এখন আৰম্ভ কৰে তেতিয়াহ'লে বাৰ্ষিক ইনকাম আপোনাৰ কিমান হ'ব পাৰে। গোটেই বছৰটোত আপোনাৰ ইনকাম নাইকৈও 1 লাখ টকাৰো ওচৰ চাপিব পাৰে, কিন্তু সেইটো আপোনালোকে নিজৰ মতে দিব, বোলে 60,000 70,000 এনেকৈ দিব পাৰে। এতিয়া ইয়াত টাৰ্ণঅভাৰৰ কথা যিহেতু নাই, মানে আপোনাৰ প্ৰফিট কিমান হ'ব সেইখিনি উল্লেখ কৰিব নালাগে। পঞ্চায়তৰ ফালৰ পৰা যিখন ফৰ্ম আছিলে তাত কিন্তু সেইখিনিও দেখুৱাব লাগে। ইয়াৰ বিজনেছ প্লেনখন যথেষ্ট সহজকৈ দিছে, গতিকে আপোনালোকে এক্সপেক্টেড ইনকামটো ইয়াত ভৰাই দিলেই হ'ল। এতিয়া আপোনালোকে নিজৰ ইচ্ছামতে এক্সপেক্টেড ইনকাম ভৰাব পাৰে। আপোনালোকে যদি এক্সপেক্টেড ইনকাম 50,000 টকা ভৰাই ধৰি লওক, তেতিয়া আপোনালোকৰ টাৰ্ণঅভাৰ কিমান হ'ব। 20,000 টকা খৰচ কৰি আপুনি 50,000 টকা লাভ কৰিছে, তাৰমানে আপোনাৰ টাৰ্ণঅভাৰ বা প্ৰফিটত কিমান থাকিব, 30,000 টকা থাকিব। ছাবমিটেড বাই, ইয়াৰ তলত আপোনালোকে দেখিছে এয়া SHG মেম্বাৰ, ছিগনেচাৰ অফ দ্য SHG মেম্বাৰ, আপুনি ইয়াত নিজৰ নাম লিখিব। সেইখিনি কৰিয়ে আপোনালোকে বিজনেছ প্লেনখন দিব পাৰে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ যিখন বিজনেছ প্লেন তাতকৈ নগৰীয়া জীৱিকা নিৰ্বাহ অভিযানৰ এই বিজনেছ প্লেনখন যথেষ্ট সহজ কৰি দিছে। গতিকে আপোনালোকে বহুত বেছি তথ্য নভৰালেও হ'ব। এইটো ফৰ্মেটত খুব কম তথ্যৰে আপোনালোকে বিজনেছ প্লেনখন প্ৰস্তুত কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।